হাতহস্তি সংখ্যক ৰাষ্ট্ৰীয় স্কুল গেমছত অসমৰ খেলুৱৈৰ সাফল্য হাতুৰত কেইবাটাও পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে অসমৰ ছাত্ৰ-ছাত্ৰী দলটোৱে প্ৰশিক্ষক বাবুল গৰুমৰ নেতৃত্বত যোৱা অসমৰ দলটোৱে তিনিটা সোণ এটা ৰূপৰ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে ইপিনে দিল্লীৰ শ্যামাপ্ৰসাদ মুখাৰ্জী কেন্দ্ৰীয় বিদ্যালয়ত প্ৰতিনিধিত্ব কৰি অসমৰ পাহিবৰাই লাভ কৰে দুটা ৰূপ আৰু দুটা ব্ৰঞ্জৰ পদক এই সন্দৰ্ভত নতুন দিল্লীৰ তালকটৰা ষ্টেডিয়ামৰ পৰা আমাৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম দাসৰ এক প্ৰতিবেদন আছে হাতখস্তিতম ন্যাশনেল স্কুল গেমস নতুন দিল্লীত অনুষ্ঠিত হয়ে আছে আর অসমৰ পৰা এবাৰ এটা বৃহৎ দল ইয়াতে এই ক্রিয়াত অংশ লবৰ কাৰণে আহিছিলে আৰু ইতিমধ্যে কও অসমে যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে ড্রাইভিং আৰু সুইমিংত আৰু অসমৰ যিটো দল আহিছে তেওঁলোকে ইতিমধ্যে পাঁচটাকৈ পদক নিশ্চিত কৰিছে দখল কৰিছে আৰু এই সকলোকে দেখুৱাইছো মই পুনৰবাৰ কওঁ ধনঞ্জয় পাহি আমি যদি এফালে চাওঁ মানস নিবিড় আৰু জাহ্নবী এওঁলোক সকলোৱে প্ৰত্যেকেই মই যদি ধনঞ্জয়ৰ কথা কওঁ তেনেহ'লে তেওঁ দুটাকে সোণৰ পদক আৰু এটা ব্ৰঞ্জৰ পদক লাভ কৰিছে আৰু কেনেকুৱা এটা অভিজ্ঞতা এই গোটেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি মইতো ইয়াতে থাকোঁ দিল্লীতে থাকোঁ এতিয়া অসমৰ খেলোঁ লগতে মই দুটা গ'ল্ড আৰু দুটা নিউ মিড ৰেকৰ্ড বনালোঁ আৰু ৰিলেত এটা ব্ৰঞ্জ পালোঁ ভৱিষ্যত পৰিকল্পনা কেনেধৰণে কৰিছে আৰু সপোনটো কি এইমবিলাকতো আছেই সেইবিলাক পূৰা কৰিবলৈকে ইয়াত প্ৰেক্টিচ কৰোঁ ঘৰৰ পৰা ইমান দূৰত আছোঁ আৰু সিমানেই নিশ্চয়কে মই নিবিড়ৰ ওচৰলৈ আহিছোঁ নিবিড়ে এটা ব্ৰঞ্জৰ পদক লাভ কৰিছে ইয়াত আহি তালকোটৰা ষ্টেডিয়ামত ইমান এটা ৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰি কেনেকুৱা ধৰণৰ অভিজ্ঞতা লাভ কৰিলে বহুত ভাল লাগিলে মই আণ্ডাৰ 17 ফ'ৰ ইন টু 100 ফ্ৰী ষ্টাইল ৰিলেত মই ব্ৰঞ্জৰ পদক লাভ কৰিলোঁ মই পৰহি পৰা ইয়াতে জইন কৰিছোঁ ছাইট অসমৰ হৈ খেলিম ইয়াত প্ৰেক্টিচ কৰিম ভালেই লাগিলে নিশ্চয়কৈ মই মানসৰ ওচৰলৈ আহিছোঁ মানসৰ কোনটো কেটেগৰীত মই 100 ইন টু মেডলি ৰিলেত ফ্ৰী ষ্টাইল ব্ৰঞ্জ পদক লাভ কৰিছোঁ আৰু দেখা পোৱা গৈছে ইয়াৰ আন্তঃগাঁথনি খুব ভাল আৰু ইয়াত যিটো অভিজ্ঞতা হৈছে সেইটোৱে নিশ্চয়কৈ আগুৱাই যোৱাত বা ভৱিষ্যতে যিখিনি সপোন আছে সেই সপোনখিনি ফলপ্ৰসূ কৰাত যথেষ্ট সহায়ক হ'ব বুলি নিশ্চয় ভাবা হ'ব ইয়াতেতো গৰম পানী টাইমিং চাইমিং ভাল আহে আৰু অসমত গৰম পানী ইমানৰ সুবিধা নাই তাতে প্ৰেক্টিচ কৰিব বহুত অসুবিধা হয় বেছি টাইম প্ৰেক্টিচ কৰিব নোৱাৰি পানীৰ পৰা উঠি যাব লাগে সেইটোৱে আৰু নিশ্চয়কৈ জাহ্নৱীৰ ওচৰলৈ আহিছোঁ জাহ্নৱীয়ে এটা সোণৰ পদক আৰু এটা ৰূপৰ পদক লাভ কৰিছে আৰু কোনটো কেটেগৰীত তুমি খেলা মই আণ্ডাৰ 19 ৱমেন্ছ কেটেগৰীত মই খেলোঁ মই 100 মিটাৰ ফ্ৰী ষ্টাইলত গ'ল্ড মেডেল পাইছোঁ আৰু 100 মিটাৰ ফ্লাইত ছিলভাৰ মেডেল পাইছোঁ আৰু কেনেকুৱা অভিজ্ঞতা এই গোটেই বিশেষকৈ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতা দুটাকে পদক অসমৰ কাৰণে লাভ কৰিছে হয় বহুত ভাল লাগিছে ইয়াত বহুত ফেচিলিটি আছে ইয়াত গৰম পানীৰ কাৰণে টাইমিঙো কমিছে আমাৰ গুৱাহাটীত ঠাণ্ডা পানী দি চুইমিং কৰিব লগা হৈছে তো অলপমান ডিফিকাল্ট হয় সেইটো কাৰণে নিশ্চয়কৈ মই সেইখিনি বিষয়ে আহিম বাৰু মই পাহিৰ ওচৰলৈ আহিছোঁ তেওঁ অসমৰে হৈ দিল্লীক ৰিপ্ৰেজেণ্ট কৰিছে তেওঁ তিনিটাকে পদক লাভ কৰিছে কোনকেইটা কেটেগৰীত কেনেধৰণৰ পদক লাভ কৰিছে ফাৰ্ষ্ট অফ অল থেংক ইউ প্ৰতিদিন টাইমৰ কাৰণে আহিবলৈ ইয়ালৈ এনেকৈ আৰু মই আপোনাৰ কে ভি এছ হৈ পিনে মই হেৰি কৰিছোঁ আপুনি ৰিপ্ৰেজেণ্ট কৰিছোঁ বাট মই ষ্টেট হওক বা নেশ্যনেল হওক মই আছাম হৈ পিনে ৰিপ্ৰেজেণ্ট কৰোঁ কি কি কেটেগৰীত তুমি এবাৰ পদক মই আণ্ডাৰ 17 আপোনাৰ 100 আৰু 100-250 মিটাৰ ব্ৰেষ্ট ষ্ট্ৰকত 100 আপোনাৰ ছিলভাৰ পাইছোঁ 200 ব্ৰেষ্ট ষ্ট্ৰকত আপোনাৰ ব্ৰঞ্জ এণ্ড 50 ব্ৰেষ্ট ষ্ট্ৰকত আপোনাৰ এই অভিজ্ঞতাই নিশ্চয় সহায় কৰিব হয় ইয়াত আপোনাৰ মোৰ এভৰি মিটাৰত মোৰ 3 ছেকেণ্ডকৈ PB আহিছে মোৰ পাৰ্চনেল বেষ্ট আহিছে আৰু আগলৈ এনেকৈ হেৰি কৰি যাওঁ নিশ্চয়কৈ মই গুৰুং ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ তেখেত প্ৰশিক্ষক আৰু গোটেই অসম দলটোক তেখেতে নেতৃত্ব দিছে কোচ হিচাপে খুব ভাল প্ৰদৰ্শন আৰু 5টাকে পুৰস্কাৰ কেনেধৰণৰ সপোন আপুনি এওঁলোকক লৈ দেখিছে আমি অসম চৰকাৰৰ ক্ৰীড়া বিভাগৰ ফালৰ পৰা আমি 77 সাঁতোৰবিদ লৈ সাঁতোৰৰ ডাইভিঙত সদস্য লৈ পেলাই আমি ইয়াত আহিছিলোঁ আৰু ইয়াত খুবেই ভাল ফেচিলিটি ইয়াত গৰম পানীৰ সুবিধাখিনিও আছে আৰু এই প্ৰতিযোগিতাত আমি মুঠতে সৰ্বমুঠ আমি 5টাকে মেডেল ল'বলৈ সক্ষম হৈছোঁ অসমত আপোনালোকে নিশ্চয় জানে যে এতিয়া বহুত ঠাণ্ডা পানী আমি সৰু হজাইত এই ডক্টৰ জাকিৰ হুছেইন একাডেমিক কমপ্লেক্সৰ স্পৰ্টছ অথৰিটি অফ আছামত অন্তৰ্গত চুইমিং পুলত আমি প্ৰেক্টিচ চলাইছিলোঁ তাত অনুশীলন চলাইছিলোঁ ৰাতিপুৱা গধূলি আৰু সেই অনুশীলনত বাছিদ আহমেদ বা মানস হওক জাহ্নৱী কাশ্যপটো আজি আণ্ডাৰ 19 বেষ্ট টাইম দিলে ডাইৰেক্ট সোণৰ পদক বুটলি নেশ্যনেল সোণৰ পদক বুটলি সক্ষম হৈছে গ'ল্ড মেডেল সক্ষম আৰু তাইৰ আগত ইয়াৰ আগতো তাই অলপতে নেশ্যনেল গেমছতো মেডেল লৈ আহিছে চ' আমি ইয়াৰ পৰা আশা কৰোঁ যে
ভৱিষ্যতে ভাল ফল দেখুৱাব আৰু কিছু জনঞ্জয় জ্যোতি হাজৰিকা, পাহি বৰা, নিবিড় এওঁলোকে ইয়াত গ্লেনমাৰ্কত প্ৰশিক্ষণ লৈছে। আমাৰ সন্মানীয় প্ৰশিক্ষক পাৰ্থৱতী মঞ্জ ছাৰৰ অন্তৰ্গত যিটো এই চুইমিং পুল আছে চাই তেওঁলোকে ইয়াতে একাডেমিত ভৰ্তি হৈছে। চ' ভৱিষ্যতলৈ আশা কৰোঁ অসম দলৰ পৰা উঠি অহা এই চাম এতিয়া গৈ পেলাই এশ আৰু কিছু বছৰ মূৰতে ভিতৰতে ছিনিয়ৰ নেশ্যনেল খেলিব, ছিনিয়ৰত গৈ অসম। ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰাঞ্জল প্ৰতিম দাস আপোনাক এই মুহূৰ্তত।